নমস্কাৰ বন্ধুসকল, বন্ধুসকল মই আজি আপোনালোকক দেখাম আপোনালোকে কেনেদৰে আপোনাৰ নিজৰ NRC আপোনালোকে চেক কৰিব পাৰে। বন্ধুসকল, আপোনাৰ সুবিধাৰ বাবে ডিস্ক্ৰিপশ্যনত লিংক আছে, তাত ক্লিক কৰি ইখন পেজত আহিব পাৰে। তাৰপিছত ইয়াত ক্লিক কৰি আপোনাৰ সন্মুখৰে এনেকুৱা ধৰণৰ পেজ অ'পেন হ'ব। ইয়াত আপোনাৰ নম্বৰবিলাক দিব, যিটো NRC নম্বৰ, আৰু তাৰপিছত কেপচাটো দি পেলাই চাৰ্চ কৰিলে আপোনাৰ সন্মুখত এনেকুৱা ধৰণৰ পেজ অ'পেন হৈ যাব আৰু আপুনি ইয়াৰ পৰা চেক কৰিব পাৰিব। বন্ধুসকল, ভিডিঅ'টো ভাল লাগিলে লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক আৰু চেনেলখন ছাবস্ক্ৰাইব কৰক। থেংক ইউ।